প্ৰশান্ত ফুকন ডাঙৰীয়াই কয় মই এখন শ্বথানৰ দুফালে দুটা মোবাইল থৈ দিওঁ কোনোবা মানুহ মৃত্যু হ'লেই মোক খবৰ দি দিয়ে আৰু মই আহি পাওঁ তেনেকৈ তেওঁ এটা কমিউনিকেশ্যন কৰে কংগ্ৰেছ দলটো এটা বিশেষ জাতি জনগোষ্ঠীৰ আমি ক'ব বিচাৰোঁ কংগ্ৰেছ দলটো সৰ্বভাৰতীয় দল আৰু সকলোৰে বাবে সেই গতিকে আমি সকলো অঞ্চলতে কংগ্ৰেছৰ যিসকল নেতাকৰ্মী আছে তেখেতসকলৰ মনৰ কথা শুনিছে দলে আৰু সেই গতিকে গৌৰৱ গগৈ যোৰহাট সমষ্টিৰ পৰা এইবাৰ প্ৰাৰ্থিত্ব আগবঢ়াইছে তেওঁৰ নিজৰ যিটো সমষ্টি সেইটো এৰি আহিছে যোৱাকালি আপোনালোকে নিশ্চয় দেখিছে তাতে এখন বিদায় সভা হৈছে আৰু এতিয়া নতুনকৈ তেখেতে এই সমষ্টিত তেওঁলোকৰ পৰিয়ালৰো ঘনিষ্ঠতা আছে মই ঊনৈছশ এসত্তৰ চনতেই স্কুলীয়া মই স্কুল যোৱাই নাই কেনে সেই সময়তে মই এল পি স্কুলত থাকোঁতেই তৰুণ গগৈ ডাঙৰীয়াই এই যোৰহাট লোকসভা সমষ্টিত প্ৰতিহীন থকা দেখিছোঁ আৰু সেই অনুসৰিয়েই এতিয়া যিহেতু ৰাজনৈতিক নেতাসকলৰ সকলোৱে ৰাজনীতিত নাথাকে কিন্তু তৰুণ গগৈ ডাঙৰীয়াৰ পুত্ৰ গৌৰৱ গগৈ ৰাজনীতিত আছে তেওঁ আকৌ যোৰহাটত প্ৰতিনিধিত্ব কৰিবলৈ আহিছে সকলোৱে ৱেলকাম কৰিছে ময়ো ৱেলকাম কৰিছোঁ তেওঁ নিজে কিয় চিনি পাব লাগে এইটো অসম্ভৱ কথা এজন মানুহৰ কাৰণে দিল্লীৰ নিচিনা জেগাত চাবচোন এটা এটা সমষ্টিত বিশ লাখ এম এল এবিলাকৰ আমাক কয় যে প্ৰশান্ত ফুকন ডাঙৰীয়াই কয় মই এখন শ্বানৰ দুফালে দুটা মোবাইল থৈ দিওঁ কোনোবা মানুহ মৃত্যু হ'লেই মোক খবৰ দি দিয়ে আৰু মই আহি পাওঁ তেনেকৈ তেওঁ এটা কমিউনিকেশ্যন কৰে দিল্লীৰ নিচিনা জেগাত এখন এখন বিধায়কৰ ক্ষেত্ৰত দহ লাখ ভোটাৰ তেতিয়া দহ লাখ ভোটাৰৰ কাৰণে কেইখন শ্বচান লাগিব সেই গতিকে সকলোকে চিনি পোৱাটো সম্ভৱ নহয় দলৰ নীতি আদৰ্শৰ ভিত্তিত ৰাজনীতি হ'ব লাগে সেইটো মই দাবী কৰোঁ আৰু সেইমতে আমি চেষ্টা কৰিম ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈ পাৰ্থক্য ঘোষণা কৰিছোঁ অলপ আগতে শুনি ভাল পালোঁ অতি সুখী যে ডিব্ৰুগড়ত কা আন্দোলনৰ বিৰোধিতা কৰি অসমৰ ৰাইজৰ মাজত জনপ্ৰিয় হোৱা লুৰিণজ্যোতি গগৈ ডাঙৰীয়াই কংগ্ৰেছ দলৰ সমৰ্থনত নিজৰ এটা যি দল তেওঁলোকে অসম জাতীয় পৰিষদ এই জাতীয় পৰিষদৰ প্ৰাৰ্থী হিচাপে প্ৰাৰ্থীটো আগবঢ়াইছিল তাতে আপোনাৰ ধৰি লওক এইটো চাওক এনেকুৱাতো নহয় যে আমি শপত ল'ম কিবা এটা যিবিলাক মানে ভাৰতীয় ৰাষ্ট্ৰীয় স্বয়ং সেংঘৰ নিচিনাকৈ আমাৰ তেনেকুৱা এটা ব্যৱস্থা নাই আমাৰ দলটো গণতান্ত্ৰিক দল সেই গতিকে ইয়াতে সকলোৰে নিজৰ নিজৰ এটা মনোভাৱ প্ৰকাশ কৰাৰ ব্যৱস্থা আছে তেখেতসকলে মনৰ অসন্তুষ্টি প্ৰকাশ কৰিছে স্বাভাৱিক কথা কিন্তু মই ভাবোঁ যে তেখেতসকলে দল বিৰোধী কোনো কাম নকৰিব কোনেও নকৰিব আৰু সকলোৱে বিজেপি দলে যি অপশাসন দি আছে তাৰ বিপৰীতে আমাৰ কংগ্ৰেছ দলে যেনেধৰণে মেনিফেষ্ট'ত যিখিনি কথা আহে সেইখিনি পালন কৰে সেই গতিকে এটা পৰিৱৰ্তনৰ পৰা এতিয়া এটা পৰিত্ৰাণ বিচাৰি অসমত কংগ্ৰেছৰ হাত শক্তিশালী কৰে আপোনালোকৰ তাতে পাইছোঁ আমিতো আৰু যুঁজ যিয়ে হওক আৰু আমিতো কৰিবই লাগিব আমাৰ যি পাৰ্টী হয় দলৰ নিষ্ঠাবান কৰ্মী হিচাপে আমি যিকোনো মানুহকে নেতাকে ভোট দিবলৈ আমি প্ৰস্তুত থাকোঁ এতিয়া তপন গগৈ ডাঙৰীয়া বৰ্তমানৰ সাংসদ আৰু গৌৰৱ গৌ ডাঙৰীয়া অন্য এটা জেগাৰ পৰা আহিছে যিটো তেওঁলোকৰ ইয়াতে এটা তেওঁৰ পিতৃ এটা সময়ত সাংসদ হৈ আছিল সেই গতিকে নিশ্চিতভাৱে ভাল লাগিব পুৰণা মানুহৰ স্মৃতি ৰোমন্থন কৰিব গৌৰৱক পাই পেলাই নিশ্চয় কোনোবাই কোনোবাই ক'ব তোমাৰ দেউতাৰ হৈ ভোট দিছিলোঁ তোমাক দিবলৈ পাই ভাল পালোঁ মই ভাবোঁ এইটো ভাল হ'ল কলিয়াবোৰ এতিয়াতো এজন মানুহে জানো দুজেগাত খেলিব পাৰিব কলিয়াবৰ সেই গতিকে তেওঁ অন্যক দিছে তাতে এতিয়া তাছা ডাঙৰীয়া গৈছে চাহ জনজাতি সেই গতিকে চাহ জনজাতিৰ আমাৰ এগৰাকী নেত্ৰী গৈছে মই ভাল পাইছোঁ ৰজী নাতিকে যোৱা